এটা গোটা বস্তু, তাক এতিয়া সমানে দুভাগ কৰি পেলোৱা হ'ল, সমানে সমানে দুভাগ কৰি পেলালোঁ। তাৰে এই দুভাগৰ এক অংশ লোৱা হ'ল, সমানে সমানে দুভাগ কৰি এভাগ লোৱা হ'ল। এই যে সমানে দুভাগ কৰি এভাগ ল'লোঁ, মানে দুভাগৰ এক ল'লোঁ, দুভাগৰ এক। আকৌ সেই গোটা বস্তুটোক সমানে চাৰিভাগ কৰি পেলালোঁ, সমানে চাৰিভাগ কৰি তাৰে দুভাগ ল'লোঁ, ইয়াক কোৱা হ'ব চাৰিভাগৰ দুই। ভগ্নাংশৰ ওপৰৰ সংখ্যাটোক কোৱা হয় লব আৰু তলৰ সংখ্যাটোক কোৱা হয় হৰ। এতিয়া আহোঁ বিভিন্ন ধৰণৰ ভগ্নাংশলৈ। যিবোৰ ভগ্নাংশৰ হৰবোৰ একে হয়, একেলগে থকা বহুত ভগ্নাংশৰ যদি হৰবোৰ একে হয়, সিহঁতক কোৱা হয় সদৃশ ভগ্নাংশ। যেনে পাঁচ ভাগৰ এক, পাঁচ ভাগৰ তিনিৰ হৰ এক, পাঁচ। আকৌ হৰবোৰ যেতিয়া বেলেগ হয় তেতিয়া কোৱা হয় অসদৃশ ভগ্নাংশ। তিনি ভাগৰ দুই, চাৰি ভাগৰ এক, তিনি আৰু চাৰি বেলেগ বেলেগ সংখ্যা। আকৌ লবৰ মান যদি হৰতকৈ সৰু হয় তেতিয়া কোৱা হয় প্ৰকৃত ভগ্নাংশ। তিনি ভাগৰ দুই, চাৰি ভাগৰ তিনি, দুই আৰু তিনিৰ মান তিনি আৰু চাৰিতকৈ সৰু। আকৌ লবৰ মান যেতিয়া ডাঙৰ হয় কোৱা হয় অপ্ৰকৃত ভগ্নাংশ। যেনে ন ভাগৰ পোন্ধৰ, পোন্ধৰৰ মান নতকৈ ডাঙৰ, তিনি ভাগৰ সাত, সাতৰ মান তিনিতকৈ ডাঙৰ। আকৌ এটা পূৰ্ণ সংখ্যা আৰু এটা প্ৰকৃত ভগ্নাংশৰ সমষ্টিক কোৱা হয় মিশ্ৰ ভগ্নাংশ। যেনে এটা গোটা আলু আৰু আন এটা গোটা আলুৰ চাৰি ভাগ কৰি দুভাগ লোৱা হ'ল, ইয়াক কোৱা হ'ব এক সমষ্টি চাৰি ভাগৰ দুই। অৰ্থাৎ এটা আলু আৰু আন এটা আলুৰ চাৰি ভাগৰ দুই অংশ। আকৌ দুটা আলু আৰু আন এটা আলুৰ চাৰি ভাগ কৰি তাক এভাগ লোৱা হ'ল, অৰ্থাৎ দুই সমষ্টি চাৰি ভাগৰ এক। দুটা গোটা আৰু আন এটা গোটাৰ চাৰি ভাগৰ এক অংশ, এইবিলাকক কোৱা হয় মিশ্ৰ ভগ্নাংশ। এক সমষ্টি চাৰি ভাগৰ দুই, দুই সমষ্টি চাৰি ভাগৰ এক। যিবোৰ ভগ্নাংশৰ লবৰ মানবোৰ অকল এক হয় সিহঁতক কোৱা হয় একক ভগ্নাংশ, যেনে তিনি ভাগৰ এক, দুভাগৰ এক, চাৰি ভাগৰ এক আদি। আৰু এটা ভগ্নাংশ আছে সমতুল্য ভগ্নাংশ। লব আৰু হৰ বেলেগ কিন্তু মান একে। লব আৰু হৰক একেটা সংখ্যাৰে পূৰণ আৰু হৰণ কৰিলে আমি সমতুল্য ভগ্নাংশ